অসিনাক্ত দুর্বৃত্তৰ গুলীত নিহত হৈছে এজন ব্যক্তি। আমি রাজধানী দিল্লীত খবৰ জনাইছো, রাজধানী দিল্লীত এটা গুলিচালনা ঘটনা, অসিনাক্ত দুর্বৃত্তৰ গুলীত নিহত হৈছে এজন ব্যক্তি। দিল্লীৰ ভজনপুৰাত সংঘটিত হৈছে গুলিচালনা ঘটনা, গুলিচালনাত নিহত হৈছে হরপ্রীত গিল নামৰ এজন লোক আৰু বাইকত অহা দুর্বৃত্তৰ গুলিচালনাত আহত হৈছে কেইবাজনো। সিসিটিভি ফুটেজৰ ভিত্তিত তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে দিল্লী আৰক্ষীয়ে। কি উদ্দেশ্য লৈ এই গুলিচালনা ঘটনা সংঘটিত কৰিছে এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু অচিনাক্ত দুৰ্বৃত্তৰ গুলীত এজন লোক থিতাতে নিহত হৈছে আৰু আঘাতপ্ৰাপ্ত হৈছে আন কেইবাজনো। সিসিটিভি ফুটেজত বন্দী হৈছে আৰু সেই সিসিটিভি ফুটেজৰ ওপৰত ভিত্তি কৰি আৰম্ভ কৰিছে দিল্লী আৰক্ষীয়ে তদন্ত যে কি কাৰণত কোনে এই ঘটনা সংঘটিত কৰিছে। কিন্তু দিল্লীৰ ভজনপুৰত যি গুলিচালনা ঘটনা সংঘটিত হৈছে তাত হরপ্রীত গিল নামৰ এজন ব্যক্তি নিহত হৈছে।